অসমৰ অন্যতম এক জনগোষ্ঠী তাংচাসকলৰ জাতীয় উৎসৱ হল বিহুকু। তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা সমষ্টিৰ অন্তৰ্গত খৰাংকুঙত তাংচা জনগোষ্ঠীৰ লোকসকলে বসবাস কৰে। তাংচাসকল মূলতঃ ইণ্ডো মংগোলিয়ান ফৈদৰ লোক। চানহুৱাং আৰু চাংজু তাংচাসকলৰ পূৰ্বপুৰুষ বুলি কোৱা হয়। মাচুৱাই চিংগ্ৰাপুম তেওঁলোকৰ আদি বাসভূমি। ইয়াৰ পৰা তেওঁলোকে পাছলৈ ভাল ঠাই বিচাৰি কেইবাখনো নৈয়েদি উজাই আহি অসম আৰু অৰুণাচলত বসবাস কৰিবলৈ লয়। বৰ্তমানৰ তাংচাসকলৰ অতীত নগা বুলি পৰিচিত আছিল। এই নগা শব্দটোৰ আঁৰতো কেতবোৰ কাৰণ আছিল। কাণত বহল বিন্ধা থকা কাৰণে এওঁলোকক নাখা বুলি কোৱা হৈছিল। পাছলৈ মানুহৰ মুখ বাগৰি সিয়েই নগা বুলি প্ৰচলন হ'ল। 1948 চনৰ আগষ্ট মাহত বিপিন বৰগোহাঁই নামৰ এজন অফিচাৰে তেতিয়াৰ নেফা শাসনৰ বাবে মাৰ্ঘেৰিটালৈ আহি কাৰ্যভাৰ গ্ৰহণ কৰে। এওঁৰ কাৰ্যকালত ব্ৰিটিছৰ অন্তৰ্গত নগাসকলে তাংচা নামটো গ্ৰহণ কৰে। তাংচাসকলৰ প্ৰায় 50টামান বংশ আছে। এই আটাইবোৰ বংশৰে কথিত ভাষা বেলেগ বেলেগ। প্ৰত্যেকটো বংশৰে আকৌ উপবংশ বহুত। আৰু তাংচাসকলৰ এতিয়ালৈকে কোনো লিখিত ভাষা নাই। তাৰ অন্যতম কাৰণ হৈছে এওঁলোকৰ মাজত ভাষাগত দিশত থকা পাৰ্থক্যটোৰ বাবে। তাংচাসকলে বিভিন্ন উৎসৱ পালন কৰে। এওঁলোকে পালন কৰা উৎসৱসমূহ মূলতঃ কৃষিভিত্তিক। উৎসৱসমূহ সাধাৰণতে খেতি কৰাৰ আগত, খেতি লগোৱাৰ পাছত আৰু খেতি চপোৱাৰ পাছত পালন কৰা হয়। তাংচাসকলৰ যিহেতু বিভিন্ন বংশ আছে, বিভিন্ন বংশই পালন কৰা উৎসৱসমূহো বেলেগ বেলেগ। তাংচাসকলৰ এক অন্য এক জাতীয় উৎসৱ হৈছে বিহুকু। লক্ষ্মীক আদৰাৰ উদ্দেশ্যৰে এই বিহুকু পালন কৰে। এই বিহুকুত কনিষ্ঠসকলে জ্যেষ্ঠজনক সন্মানাৰ্থে থলুৱা পানীয় আৰু বিভিন্ন খাদ্যবস্তু প্ৰদান কৰে। নমস্কাৰ, আপোনালোকক নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু বিহুকুৰো শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তো আজি খাৰাংকং গাঁৱত বিহুকু উদযাপন কৰিছোঁ আমি। তো আপোনাৰ গোটেই গাঁৱে, খাৰাংকং গাঁৱে বিহুকুটো উলহ মাহৰে উদযাপন কৰিছে। বিহুকু মানে আমাৰ লক্ষ্মী বিহু হয়। তো লক্ষী আদৰা বিহু। আপোনালোকৰ যেনেকৈ অসমীয়াত মাঘ বিহু সেনেকৈ সেইধৰণে বিহুকুত আমি মানে প্ৰথমতে নিজৰ লক্ষীদেৱীক আৰাধনা কৰোঁ। তাৰপিছতে গাঁৱৰ বয়সস্থসকলকো সন্মান জ্ঞাপন কৰোঁ। ৰাতিপুৱা যাওঁ, বয়সস্থ গাঁৱত যোন থাকে তেওঁলোকৰ আমাৰ ফালৰ পৰা ৰুহি হওক, সাজ কিবা এটা সন্মান জ্ঞাপন কৰোঁ। তেওঁলোকেও আমাক মানে সন্মানটো ৰিটাৰ্ণ কৰে।